আৰু এই মুহূৰ্তত লৈ আহিছো এটা ভয়ংকৰ ঘটনা সংঘটিত হৈছে INS ৰণবীৰত এক ভয়ংকৰ বিস্ফোৰণ সংঘটিত হৈছে যাৰ ফলত প্ৰাণ হেৰুৱাইছে তিনিগৰাকীকৈ নৌসেনাৰ জোৱানে এই ঘটনাই সমগ্ৰ দেশ জোকাৰি গৈছে মুম্বাইত INS ৰণবীৰত এক ভয়ংকৰ বিস্ফোৰণ সংঘটিত হৈছে এই মুহূৰ্তত এটা ডাঙৰ খবৰ টাইমতে দৰ্শকসকলৰ বাবে লৈ আহিছো এটা ভয়ংকৰ ঘটনা সংঘটিত হৈছে INS ৰণবীৰত ভয়ংকৰ বিস্ফোৰণ তিনিজনকৈ জোৱান নিহত হৈছে তিনিজনকৈ জোৱানৰ প্ৰাণ গৈছে নৌসেনাৰ তিনিজনকৈ জোৱানৰ প্ৰাণ গৈছে মুম্বাইত সংঘটিত হৈছে ভয়ংকৰ বিস্ফোৰণৰ ঘটনা মুম্বাইত INS ৰণবীৰৰ ভিতৰত এটা ভয়ংকৰ বিস্ফোৰণ সংঘটিত হৈছে আৰু তাৰ ফলতে তিনিজনকৈ নৌসেনাৰ জোৱানে প্ৰাণ হেৰুৱাইছে এই মুহূৰ্তৰ সকলোতকৈ ডাঙৰ খবৰ আমি লৈ আহিছো ভয়ংকৰ বিস্ফোৰণ সংঘটিত হৈছে তিনিজন জোৱান শ্বহীদ হৈছে INS ৰণবীৰ বিস্ফোৰণৰ ফলতে তিনিজনকৈ জোৱান শ্বহীদ হৈছে এই ঘটনাই সমগ্ৰ দেশ জোকাৰি গৈছে এটা ভয়ংকৰ বিস্ফোৰণৰ খবৰ আহি পৰিছে এই মুহূৰ্তত আৰু এই ভয়ংকৰ বিস্ফোৰণৰ ফলত কেইবাজনো জোৱান আহত হোৱাৰ খবৰ আহি পৰিছে মুম্বাইত এই ঘটনা সংঘটিত হৈছে সবিশেষ আমি এই মুহূৰ্তত টাইমতে দৰ্শকসকলৰ বাবে লৈ আহিছো যে উপকূললৈ অহাৰ যুঁজা কৰাৰ সময়তে বিস্ফোৰণ সংঘটিত হৈছে INS ৰণবীৰত এই মুহূৰ্তৰ সকলোতকৈ ডাঙৰ খবৰ এটা শোকাবহ ঘটনা সংঘটিত হৈছে তিনিজনকৈ নৌসেনাৰ জোৱান শ্বহীদ হৈছে কিন্তু কি কাৰণত INS ৰণবীৰত বিস্ফোৰণ হ'ল সেয়া এই পৰ্যন্ত জানিব পৰা হোৱা নাই কিন্তু এটা ভয়ংকৰ ঘটনা সংঘটিত হৈছে যি খবৰে সমগ্ৰ দেশ জোকাৰি গৈছে INS ৰণবীৰত ভয়ংকৰ বিস্ফোৰণ সংঘটিত হৈছে আৰু বিস্ফোৰণৰ সময়ত ৰণবীৰত আছিল কেইবাজনো জোৱান বিস্ফোৰণৰ সময়ত কেইবাজনো জোৱান ৰণবীৰত আছিল বুলি জানিব পৰা গৈছে আমাৰ হাতত নিশ্চাংক আহি পৰিছে আৰু INS ৰণবীৰ আমি দেখুৱাইছো এই INS ৰণবীৰতে ভয়ংকৰ ঘটনা সংঘটিত হৈছে মুম্বাইত এটা বিস্ফোৰণ সংঘটিত হৈছে তিনিজনকৈ নৌসেনাৰ জোৱানে প্ৰাণ হেৰুৱাইছে কেইবাজনো আঘাতপ্ৰাপ্ত হোৱাৰ খবৰ আহি পৰিছে যি তথ্য আমি এই মুহূৰ্তত লাভ কৰিছোঁ এটা আভ্যন্তৰীণ অংশত এই বিশেষ নৌসেনাৰ জাহাজখনৰ আভ্যন্তৰীণ অংশত এক ভয়ংকৰ বিস্ফোৰণ সংঘটিত হৈছিল আৰু এই বিস্ফোৰণৰ ফলতে তিনিজনকৈ নৌসেনাৰ জোৱানে প্ৰাণ হেৰুৱাইছে দহজনকৈ আন নৌসেনাৰ জোৱান এই মুহূৰ্তত যি তথ্য আমি লাভ কৰিছোঁ আঘাতপ্ৰাপ্ত হৈছে বুলি জানিব পৰা গৈছে মুম্বাইৰ নেভেল ডাক য়াৰ্ডত এই ঘটনা সংঘটিত হৈছে এটা ভয়ংকৰ দুৰ্ঘটনা সংঘটিত হৈছিল সেই দুৰ্ঘটনাৰ সময়ত কেইবাগৰাকীও নৌসেনাৰ জোৱান তাত উপস্থিত আছিল এই ৰণবীৰত নৌসেনাৰ জোৱান আছিল আৰু এটা আভ্যন্তৰীণ অংশত বিস্ফোৰণ হৈছিল তিনিজনকৈ নৌসেনাৰ জোৱান থিতাতে তেওঁলোকে প্ৰাণ হেৰুৱাইছিল নৌসেনাৰ জোৱান শ্বহীদ হৈছিল আৰু দহজনকৈ জোৱান আঘাতপ্ৰাপ্ত হৈছে জানিব পৰা গৈছে আৰু তাৎক্ষণিকভাৱে জাহাজখনত থকা বাকী আঘাতপ্ৰাপ্তসকলক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে জানিব পৰা গৈছে আমি সেই খবৰ জনাইছোঁ এটা ভয়ংকৰ ঘটনা সংঘটিত হৈছে যি খবৰে সমগ্ৰ দেশ জোকাৰি গৈছে INS ৰণবীৰত এটা ভয়ংকৰ বিস্ফোৰণ সংঘটিত হৈছে আৰু বিস্ফোৰণত ভাৰতৰ তিনিজনকৈ বীৰ জোৱানে প্ৰাণ হেৰুৱাইছে নৌসেনাৰ তিনিজনকৈ বীৰ জোৱান শ্বহীদ হোৱাৰ খবৰ আহি পৰিছে এই মুহূৰ্তত আন দহজনকৈ জোৱান আঘাতপ্ৰাপ্ত হৈছে মুম্বাইত এই ঘটনা সংঘটিত হৈছে মুম্বাইৰ নেভেল ডাক য়াৰ্ডত এই ঘটনা সংঘটিত হৈছে উপকূললৈ অহাৰ যুঁজা কৰাৰ সময়তেই এটা আভ্যন্তৰীণ অংশত ভয়ংকৰ বিস্ফোৰণ সংঘটিত হৈছে আৰু বিস্ফোৰণৰ ফলত তিনিজনকৈ বীৰ জোৱানে প্ৰাণ হেৰুৱাইছে এই খবৰ এতিয়া সমগ্ৰ দেশ জোকাৰি গৈছে